নমস্কার ND24 অনুষ্ঠান এপলকলৈ স্বাগতম মই নিলুৎপল রায় চৌধুরী উপস্থিত আছো নবগঠিত তামুলপুর জেলার বগামাতিত রাফটিংৰ বাবে বিখ্যাত বগামাতি যি রাফটিংৰ বাবে বগামাতির সম্ভাবনা আছিল আন্তঃরাষ্ট্রীয় প্রেক্ষাপটত কিন্তু বর্তমান সংকটত বগামাতির রাফটিং বিগত সময়ছোৱাত বা বিগত পৰ্যটন বৰ্ষসমূহত ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰ্যটকক ৰাফটিঙৰ বাবে আকৰ্ষিত কৰা বগামাতি আজি কিয় সংকটৰ গৰাহত পৰিছে তাকে আমি জনাবলৈ উপস্থিত আছো বৰনদীৰ এই বগামাতিৰ স্থানত বগামাতি ৰাফটিং বুলি ক'লে দুটা নাম মনলৈ আহে পূৰ্ণ ডেকা আৰু জুলিমা ডেকা ইতিমধ্যে আমি বহু পূৰ্বেও বহু অনুষ্ঠান কৰিছোঁ বগামাতি ৰাফটিঙক লৈ কিন্তু পূৰ্বতে যি দেখিবলৈ পোৱা গৈছিল ৰাফটিঙৰ বাবে বগামাতিলৈ পৰ্যটকৰ আগমনৰ উৎসাহ কিন্তু এবাৰ সেই উৎসাহ পৰ্যটকৰ মাজত দেখিবলৈ পোৱা নাই আমি সেই সম্পৰ্কে কথা পাতিম বগামাতিৰ ৰাফটিঙৰ অন্যতম গুৰি ধৰোতা পূৰ্ণ ডেকাৰ সৈতে মোৰ সৈতে আছে গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰৰ পূৰ্ণ ডেকা যি পূৰ্ণ ডেকা বাটকটীয়া বুলি ক'ব পাৰি বগামাতিৰ ৰাফটিঙৰ আপোনাক এপলক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আমি পূৰ্বেও বগামাতি ৰাফটিঙৰ ওপৰত বহু অনুষ্ঠান কৰিছোঁ বহু বাতৰি কৰিছোঁ বগামাতি দিনে দিনে এখন উঠি অহা এটা এডভেঞ্চাৰ স্পৰ্টছৰ এটা হাব বুলি ক'ব পাৰি যি বগামাতি ৰাফটিঙৰ এক অন্যতম আকৰ্ষণ ইয়াৰ উপৰি বিভিন্ন দুঃসাহসিক ক্ৰীড়া কৰোৱা হয় কিন্তু ৰাফটিং ইয়াত প্ৰধান পৰ্যটক দিনে দিনে বাঢ়ি আহিছিল কিন্তু হঠাৎ কমি গ'ল বাঢ়ি আহিব লাগিছিল কিন্তু হঠাৎ কিয় কমি গ'ল পৰ্যটকৰ সংখ্যা ইয়াত হয় প্ৰথমতে মই ND24ৰ সমূহ দৰ্শকলৈ মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ আচলতে কথাটো মই ঠিক তেনেকৈ ভবা নাই হয় এইটো কথা সত্য যে মানুহ এইবাৰ যোৱা দুটা তিনিটা বছৰত যেনেকৈ মানুহ ইয়াতে ৰাফটিঙৰ কাৰণে আহিছিলে এইবাৰ কমিছে তাৰ কাৰণ হয়তো মূলত দুটা বুলি হ'ব মূল আৰু মুখ্য কাৰণ হ'ল ইয়াতে ক'ভিডৰ পিছত মানুহখিনি মই ভাবোঁ মানে বহুত বছৰ ধৰি দুই কমচে কম দুই বছৰ তেওঁলোকে অসমৰ ভিতৰতে বা নিজৰ জেগাত আবদ্ধ হৈ আছিলে আৰু তেওঁলোক অসমৰ ভিতৰত ক'ত যাব কাজিৰঙা বা যিবিলাক টুৰিষ্ট ডেষ্টিনেশ্যন আছিলে এইবিলাক বন্ধ হৈ আছিলে গতিকে বগামাতিত তেওঁলোকে যথেষ্ট পৰিমাণে আছিলে আৰু সেইটো আমাক যথেষ্ট উৎসাহিত কৰিছে যাৰ কাৰণে আমি আগুৱাই যাবলৈ পাৰিছোঁ বা আমি আগুৱাই যাবলৈ আমি সাহস কৰিছোঁ কিন্তু তাৰপিছত পষ্ট ক'ভিড ছিটুৱেশ্যনৰ পিছত কি হ'ল মানুহবিলাক বাহিৰত ফুৰিব গৈছে মানুহ যিবিলাক ভাৰতৰ যিবিলাক অন্যান্য জনপ্ৰিয় হিল ষ্টেচন আছে বা সাগৰীয় ঠাই আছে সাগৰৰ পাৰৰ ঠাই আছে বা বিদেশতো বহুত মানুহে আজিকালি যোৱা হৈছে মই ভাবোঁ সেনেকৈ এটা কাৰণ য'ত মানুহ দুই বছৰ ধৰি মানুহ অসমৰ ভিতৰতে সোমাই থাকিব লগা হৈছিল তাৰপিছত মানুহখিনি বেছি দূৰলৈকে গুচি গৈছে সেইটো এটা কাৰণ আৰু দ্বিতীয় কাৰণ হ'ল বানপানী আমাৰ এইবাৰ আপোনালোকে গম পাইছে যে অসমৰ মানে বেলেগ ঠাইতকৈ নামনি অসমত যথেষ্ট পৰিমাণে বানপানী হৈছে আৰু ইয়াৰ ভিতৰত পুথিমাৰী নদী যিটো আমাৰ এইটো বৰনদী হয় এইটো মেইন ষ্ট্ৰীম হয় পুথিমাৰীৰ বানপানীয়ে ইয়াতে যথেষ্ট ক্ষতি কৰিছে আৰু এই বানপানীৰ মেছেজটো বহুত জাগালৈকে গৈছে বহুত ইয়াতে মানে ধৰি লওক ইয়াতে বানপানী হৈছে বা ইয়াত দলং উটি গৈছে সৰু সুৰা মানে তেনেকুৱা ধৰণৰ বা ইয়াত হেৰি কৰিছে পাহাৰো কিছু পৰিমাণে খহি গৈছে ঠিক তেনেধৰণৰ মানুহৰ মেছেজ এটা গুচি গৈছে হয়তো তেনেকৈ মানুহে ভাবিছে যে বৰ্তমান আমাৰ কেম্প ছাইটটো খোলা আছেনে নাই বা ৰাফটিং খোলা চলি আছেনে নাই এই কথাটো বহুতেই সোধে ঠিক তেনেকুৱা ধৰণৰ সেইটো এটা কাৰণ মূলত তেনেকৈ ভাবোঁ মই আপুনি ক'ভিড আৰু বানপানীৰ বাবে এইবাৰ পৰ্যটকৰ সংখ্যা যথেষ্ট কমি যোৱা বুলি আপুনি ভাবে ক'ভিড পৰিস্থিতিৰ কথা যদি কওঁ ক'ভিড পৰিস্থিতিৰ আগত পৰ্যটকৰ সংখ্যা কিমান আছিল বা একজেক্টলি সংখ্যাটো ক'ব নোৱাৰিলোঁ আগমন কেনেকুৱা আছিল পৰ্যটকৰ হয় তাৰমানে বগামাতিটো এটা সময়ততো মানে মূলত আমি বগামাতিটোক আমি এটা পিকনিক স্পট হিচাপে জানো পিকনিক স্পট হিচাপে ইয়াৰ জনপ্ৰিয়তা আগতেও আছিল আৰু এতিয়াও আছে সেইটো এটা বেলেগ বিষয় কিন্তু পৰ্যটন ক্ষেত্ৰ হিচাপে আমি যিটো চেষ্টা কৰি আছোঁ
2015 পৰা গ্ৰীন টেক এডভেঞ্চাৰ আমি স্থাপন কৰিছিলোঁ আৰু তাৰ পৰা আমি ইয়াতে বিশেষকৈ ৰাফটিং আৰু অন্যান্য দুঃসাহসিক ক্ৰীড়াখিনি ইয়াতে দিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ তাৰ মানে সেইটো লাহে লাহে মানে জনপ্ৰিয় হৈ আহিছিলে আৰু প্ৰচাৰ কৰোঁতে যিকোনো এটা মানে বস্তু প্ৰচাৰ হওঁতে সময় লাগে সেই সময়খিনি আমি লৈছোঁ নিশ্চয় কিন্তু তাৰপিছত ক'ভিডৰ আগলৈকে মানুহ যিমানখিনি মানে আহিছিলে তাৰ তুলনাত এতিয়া ঠিকেই আছে ক'ভিডৰ আগৰ আৰু পিছৰ আজিৰ সংখ্যাটো ঠিকেই আছে কিন্তু ক'ভিডৰ সময়ত আমাৰ ইয়াত যথেষ্ট মানুহ আহিছিলে কিয়নো মানুহখিনি আবদ্ধ হৈ আছিলে বেলেগ টুৰিষ্ট ডেষ্টিনেশ্যনবিলাক বন্ধ হৈছিলে তো সেই হিচাপে আমাৰ কম আহিছে কিন্তু আগৰ তুলনাত এতিয়া আহিছে আৰু মই ভাবোঁ আমি যিটো ফেচিলিটি দিব লাগে ফেচিলিটিখিনি আমি আপগ্ৰেড কৰি আছোঁ আৰু এটা বস্তু সদায় একেলগে বহুত দিন মানে জনপ্ৰিয় হৈ নাথাকে তাত নতুন নতুন বস্তু যোগ কৰিব লাগে বা এড কৰিব লাগে বুলি ভাবোঁ মই এডভেঞ্চাৰ স্পৰ্টছ হিচাপে ৰাফটিংটো থাকাৰ বাহিৰেও আমি অন্যান্য যদি এডভেঞ্চাৰ স্পৰ্টছ আমি ইয়াতে যোগ কৰিব পাৰোঁ সেইটোৱে আকৌ নতুনকৈ মানুহক আকৰ্ষণ কৰিব বুলি মই ভাবোঁ যিটো আমি বৰ্তমান কৰিব পৰা নাই কাৰণ ইয়াতে যি আপোনালোকে জানে যে এডভেঞ্চাৰ স্পৰ্টছ বুলি ক'লে সেইটো যথেষ্ট খৰচী হয় যিকোনো এডভেঞ্চাৰ স্পৰ্টছ এটা খৰচী হয় তাত মানুহৰ ইনভলভমেণ্ট যথেষ্ট পৰিমাণে থাকে আৰু ইনভলভমেণ্ট আৰু ইনভেষ্টমেণ্ট এই দুয়োটাই বস্তু যথেষ্ট পৰিমাণে লাগে আৰু সেই তুলনাত আমাৰ যিটো ৰেভিনিউ কালেকশ্যন সেইটো মানে কমি আছে গতিকে ইনভেষ্ট কৰিবৰ কাৰণে ইয়াতে ৰিস্ক এটা ল'ব লগা হয় যিটো আমি এতিয়া ল'ব খোজা নাই তেনেকুৱা কাৰ কথাখিনি ইয়াতে আহি পৰিছে আৰু আমি সাজু হৈছোঁ ৰাফটিং কৰিবলৈ আমি এইখন বৰ্ণদিত ৰাফটিং কৰিম সকলো সাজু হৈছে আৰু এইসকল কিশোৰ কিশোৰী প্ৰশিক্ষণপ্ৰাপ্ত তেওঁলোক একো একোগৰাকী তেওঁলোকে ৰাফ চলায় আৰু তপোবন কেম্প ছাইটত তেওঁলোকে এই ধৰণে ৰাফ চলাই পেলাই পৰ্যটকক এই বগা মাটিত ৰাফটিং কৰোৱায় তোমাৰ নাম কি মোৰ নাম শুভম বসুমতাৰী ছাৰ শুভম বসুমতাৰী কিমান দিনৰ পৰা জড়িত হৈ আছে ৰাফটিঙৰ লগত মই 2 বছৰে হ'ল 2 বছৰ ৰাফটিং কৰি আছা ৰাফখন নিজে খুব ধুনীয়াকৈ চলাব পাৰা পাৰে কোনে শিকাইছিলে ক'ত শিকিছিলা ইয়াতে শিকা হৈছে আৰু কোনে শিকাইছিলে ছাৰহঁতে ছাৰহঁতৰ আৰু মানুহ আছে না সিহঁতৰ পৰা মই শিকি লৈছোঁ মই আগত চলাব নাজানিছিলোঁ আৰু না পিছত ঘৰ গ'ত মোটো ইয়াতে হয় আগতে ইয়াৰ ৰাফ চলোৱাৰ আগতে বেলেগ নাও চলাইছিলা নাই গাঁৱত কেতিয়াবা পানীত সাঁতুৰিছিলা মানে আমাৰ ছিজনত চলোৱা আছিল আৰু এনেকুৱাই আপ ডাউন কৰা আছিল পিছত ছাৰে এনেকুৱা কাম কৰিব মাতিলে আমি কৰোঁ যে হাত নাওবিলাক সেইবিলাক চলাইছিলা মানে এইটো চলাইছে আগত তথাপি এনেকুৱা কিবা লং যোৱা নাছিল আৰু না এনেকুৱা আৰু আছে মোৰ সৈতে তোমাৰ নামটো কি জুবিন ৰাজবংশী জুবিন ৰাজবংশী তুমি কেতিয়াৰ পৰা ৰাফটিঙৰ লগত জড়িত হৈছা মোৰ হ'ল এবছৰমান এবছৰমান হ'ল ক'ত শিকিছিলা প্ৰশিক্ষণ ক'ত লৈছিলা প্ৰশিক্ষণ ইয়াতে লোৱা হৈছিল আৰু এতিয়া পৰ্যটকক পূৰা ফুৰাব পৰা টুৰিষ্টক যিসকলে ৰাফটিং কৰিব আহে ফুৰাব পৰা পাৰোঁ আৰু এইসকল কণ কণ কিশোৰীও আছে তোমালোকৰ নাম তোমাৰ নাম মিশ্ৰিমা বৰা মিশ্ৰিমা বৰা ৰিমা বৰা তোমাৰ তুলিকা বৰা তোমাৰ চিৰজিলা সৰগেৰী তোমাৰ মি সংগীতা দেৱী সংগীতা দেৱী তোমালোকে কেতিয়াৰ পৰা ৰাফটিঙৰ লগত জড়িত ৰাফটিং কেতিয়াৰ পৰা কৰা ফাৰ্ষ্ট আজি কৰিবা আজি প্ৰথম ৰাফটিং কৰিবা নহয় জানো আগতে কৰা নাছিলা নাই কৰা আৰু এই ধৰণে এইসকল সাজু হৈছে আৰু এইখন বৰ্ণদিত আমি এতিয়া ৰাফটিং কৰিম ইয়াৰ পৰা মুঠ প্ৰায় 6 কিলোমিটাৰ ৰাফটিং কৰোৱা হয় ইয়াত কি ধৰণে ৰাফটিং কৰোৱা হয় আমি আপোনালোকক এবাৰ দেখুৱাম আৰু এইধৰণে আমি আৰম্ভ কৰিছোঁ ৰাফটিং পুনৰা আমি আগতেও ৰাফটিং কৰিছোঁ এবাৰো ৰাফটিং কৰিছোঁ এবাৰ পানীখিনিৰ কিছু পৰিৱৰ্তন হৈছে নেকি কালাৰ চেঞ্জ হৈছে নেকি পানীৰ এবাৰ এতিয়া যিহেতু বাৰিষা বতৰ অলপমান পানীখিনি অলপমান হেৰি ক'লা দেখাত ক'লা আহিছে কিন্তু পানীৰ পৰিমাণটো ঠিকেই আছে এতিয়া ধুনীয়া ৰাফটিঙৰ কাৰণে ভাল সময় আৰু খুব সুন্দৰ ইয়াতে মানে ৰাফটিঙৰ যিটো আমি ৰেপিড বুলি কওঁ টেকনিকেল ভাষাত ৰেপিডটো সুন্দৰ হৈ আছে ইয়াতে 2-3 গ্ৰেডলৈকে ইয়াতে ৰেপিড হয় মানে বহুত ওপৰলৈকে ৰেপিডটো আহে আৰু যিকোনো মানুহে ইয়াতে ছেফলি ৰাফটিং কৰিব পাৰে ইয়াত যিহেতু বগামাটি ৰাফটিং পৃথিৱী বিখ্যাত বুলি ক'ব লাগিব কাৰণ পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ মানুহে সেইটো ৰাফটিঙৰ কথা গম পাইছে বগামাটিৰ যে অসমৰ বগামাটিটো ৰাফটিং হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহি ইয়াত ৰাফটিং কৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহি ইয়াত ৰাফটিং কৰিছে ইয়াত বগামাটিত ৰাফটিং কৰাৰ ছিজন কেতিয়া ভাল ছিজন কেতিয়া সময় কোনখিনি সময় উত্তম সময় বুলি কোৱা হয় ৰাফটিঙৰ আমি আমাৰ ভাষাটো আমি কওঁ জুলাই টু অক্টোবৰ অক্টোবৰৰ লাষ্টলৈকে ইয়াতে পানীৰ পৰিমাণটো ঠিকে থাকে আৰু ইয়াত ৰাফটিঙৰ মজাটো ল'ব পাৰে জুলাইত পানীৰ পৰিমাণটো বহুত বেছি হয় পানীৰ লেভেলটো
যার কারণে তার মানে তার হেতু টেকনিক্যালি বহুত মানে ভাল হয় কিন্তু তার পানি তো অল্প লেতেরা আহে বা উপরের পর গছগছনি ভাহি আহে এটু অল্প অসুবিধা লাগে কিন্তু এনেই কিন্তু জুলাই আগস্ট সেপ্টেম্বর আর অক্টোবর লাস্টলৈকে আমার রাফটিংয়ের ভাল সিজন আর বগামাটি রাফটিং নিশ্চয় ভূটানত হওয়া বরষুণের উপর যথেষ্টখানি নির্ভর করে ভূটানের পর বয় অহা পানিয়ে যেহেতু বরনদীটা সৃষ্টি করেছে গতি তার বরষুণের পানি প্লাস তার নিজরা গোটেখিন মিলি ইয়াতে রাফটিংটো হয় অর্থাৎ এফালে ভূটান পাহাড় আছে ভূটান পাহাড়ের পর যেটা পানি বেশি করে বয়ে আসব বরনদীটো পানির তেতিয়া বাড়ি যায় আর পানি যান বাড়ি সিমান বেশি ধার থাকে আর বেশি যান ধার থাকিব সিমান বেশি ভাল হয় রাফটিং নহয় জানো আমি বর্তমান রেপিডত গৈ আছো একটা রেপিড বুলি কয় যিসমূহ ঢৌ আছে ওখ ওখ ঢৌ সেই ঢৌর মাজত রাফখন সোমাই যায় এই ধরনের শিহরণ অনুভব করা যায় যেতিয়া ঢৌর মাজত রাফখন সোমায় পূর্ণতার রেপিড কিমান আছে ইয়াত আমি এতিয়া আজি আমি ছুটি করিম গ্রাসলেন্ডলৈকে গ্রাসলেন্ডলৈকে প্রায় ছয়টামান রেপিড আছে মুঠ কেটা রেপিড আছে বগামাটি রাফটিং 12টামান আছে 12টা হয় এবার বানপানির পিছত অল্প চেঞ্জ হয়েছে আমি যে রেপিড পাবলৈ গৈ আছো এই শিখর রেপিড সবতকে ডাঙর আর সুন্দর হয় অলমান ভয়ানক হয় আমি এই রেপিড পাব গৈ আছো এই সম্মুখত শিখর রেপিড আমি রেপিডর মাঝে মাঝে গৈ আছো সম্মুখ যেটু রেপিড দেখবলে পাইছে এইটাই হয়েছে শিখর রেপিড আটাইতকৈ ভয়ানক রেপিড বলে কোয়া হয় রেপিডটো আর বগামাটি বলে কলে একটা চিনাকি নাম হয়েছে গ্রাসলেন্ড আমি যত উপস্থিত আছো এয়া হয়েছে গ্রাসলেন্ড দেখিছে এয়া সেউজীয়া ঘাঁহেরে পরিপূর্ণ হয়ে আছে এখন ঠাই সিফালে পাহাড় মাজত নদী আর মাজতে এই ধরনের দুই কাষে আছে সেউজ ঘাঁহনি এই গ্রাসলেন্ডলে আহিবলৈ যিসকল রাফটিং করা লোক আপনার ইয়ালে আহে তেওঁলোকৰ আকর্ষণ কিমান কিমান মন আছে কিমান মন থাকে তেওঁলোকৰ গ্রাসলেন্ডলে আহিবলৈ এটা সময় আছিল যিখিনি সময়ত মানুহে সব সকলোৱে বগামাটি যাব বুলি কৈছিলে এতিয়া মানে সকলোৱে গ্রাসলেন্ড যাম বুলি কয় মানে তেনেকুৱা এটা কনসেপ্ট আৰু তো অসমৰ বিশেষকৈ অসমৰ মানুহখিনিয়ে যিখিনি মানুহ ছ'চিয়েল মিডিয়াৰ লগত বেছি জড়িত হৈ আছে বা ডেকা গাভৰু তেওঁলোকে গ্রাসলেণ্ডৰ প্ৰতি অতি দুৰ্বল হৈ আছে আৰু তেওঁলোকে সদায় মানে বগামাটি বুলি ক'লে মানে গ্রাসলেণ্ড আহিব লাগিব তেনেকুৱা এটা ধাৰণা আহে গতিকে যিখিনি মানুহে ৰাফটিঙৰ কাৰণে আহে তেওঁলোকক আমি এই গ্রাসলেণ্ডত আমি ৰখাই দিওঁ তেওঁলোকক কিছু ফটো তোলাৰ বা আমেজ লোৱাৰ সুবিধা দিওঁ তাৰপিছত আমি আকৌ সুদূৰ দূৰলৈকে আমাৰ য'ত আমাৰ মানে ৰোডহেড আছে তালৈকে আমি লৈ যাওঁ গতিকে গ্রাসলেণ্ডত আমি এটা টাচ কৰাই দিওঁ বছৰৰ প্ৰতিটো সময়তে প্ৰতি সময়তে গ্রাসলেণ্ড থাকেনে এই ধৰণে সেউজ ঘাঁহনি থাকেনে নাই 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 গোটেই সময়খিনি নাথাকে ধৰি লওক আপুনি এতিয়াৰ পৰা একমাহমান পিছত আৰু গ্রাসলেণ্ডটো লাহে লাহে শুকাই যাব মানে বিশেষকৈ বৰষুণ পৰি থাকিলে গ্রাস ঘাঁহনিটো মানে সেউজীয়া হৈ থাকে আৰু নৱেম্বৰ মানৰ পিছত আৰু ইয়াতে ঘাঁহনি নাথাকে গতিকে অক্টোবৰৰ লাষ্টলৈকে ইয়াতে ঘাঁহনিটো পোৱা যায় বাকী অক্টোবৰ নৱেম্বৰৰ পৰা আপোনাৰ মে'লৈকে ইয়াৰ এপ্ৰিললৈকে ইয়াতে আৰু ঘাঁহনি নাথাকে অকল পাথৰ বালি এইখিনি থাকে শুকান মানে তেনেকুৱা গতিকে গ্রাসলেণ্ড চাব লাগিলে এতিয়া আহিব লাগে এইটো বেষ্ট মানে টাইম আৰু আপোনালোকে হয় হয় নিশ্চয় আপোনাৰ ডাইৰেক্টলি গ্রাসলেণ্ডতো আহিব পাৰে ৰাস্তাটো অকণমান বেয়া কিন্তু আহিব পাৰে এতিয়া গাড়ী বা এনেকৈ বাইক আহি থাকে আৰু আমাৰ ৰাফটিঙৰ সময়তো আমি ইয়াতে ৰখাই দিওঁ গতিকে আপোনালোকে যোৰ পৰা ৰাফটিং কৰা বগামাটি মেইন পইণ্টৰ পৰা হয় ৰাফটিং কৰাই কৰাই আহি গ্রাসলেণ্ডত ড্ৰাফ্ট ৰখাই ৰখাই ইয়াতে নামে ৰাফটিং কৰা লোকসকল ইয়াত ফটো উঠিব পাৰে অলপ সময় জিৰাই আকৌ ৰাফটিং কৰি মানে মূল বগামাটি পইণ্টলৈ যাব হয় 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 হয়
যিহেতু পূৰ্বতকৈ অসুবিধাৰ সন্মুখীন হৈছে এবাৰ আপোনালোকৰ এই তপোবন নামৰ যিখন ছাইট কেম্প ছাইট আপোনালোকে ইয়াত বনাইছে, সেই কেম্প ছাইট চলোৱাত বা ৰাফটিঙৰ টীমটো পোহপাল দিয়াৰ ক্ষেত্ৰত যিহেতু পৰ্যটকৰ সংখ্যা কমি আহিছে, কি ধৰণে চলি আছে বৰ্তমান অৱস্থা, কেনেকুৱা বৰ্তমান তপোবন কেম্প ছাইটৰ? হয়, আমিতো মানে ক'ব নোৱাৰোঁ যে অৱস্থা বেয়া, মানে যদিও টুৰিষ্টৰ সংখ্যা কম, আমি মানে আশাবাদী, গতিকে মই বেয়া শব্দটো নকওঁ, কেতিয়াও নকওঁ বেয়া শব্দটো, আমি আশাবাদী। যেতিয়া ঠাণ্ডা আহিব হয়তো নিশ্চয় কেম্পিঙৰ কাৰণে মানুহ আহিব, হয়তো বাৰিষাৰ কাৰণে, হয়তো ৰাফটিঙৰ কাৰণে মানুহখিনি হয়তো অহা নাই, মানে হয়তো যিখিনি মানুহ সদাচৰ মানে ইয়াতে সচৰাচৰ ৰাফটিঙৰ কাৰণে আহে তেওঁলোকে বহুত কিবা আহিছে। নতুন অসমত মানে অসমৰ মানুহে মই যিটো এটা কনচেপ্ট পাইছোঁ, বহুত বেছি এডভেঞ্চাৰ নকৰে, তাতকৈ তেওঁলোকে মানে লেজাৰ ট্ৰিপ কৰে। অসমৰ মানুহে, অসমীয়া মানুহৰ এটা স্বভাৱ আছে, তেওঁলোকে কষ্ট কৰিব হয়তো অলপ কম মানে ইচ্ছা নকৰে, কমকৈ কষ্ট কৰে, আৰু তেওঁলোকে মানে এডভেঞ্চাৰটো মানে সাহস যিটো আছে দুঃসাহসিক ক্ৰীড়াত বেছি বহুত বেছি মনোনিৱেশ নকৰে, তাতকৈ তেওঁলোকে এডভেঞ্চাৰ মানে চৰি মানে লেজাৰ ট্ৰিপ কৰে বা মানে ভালকৈ খানা চানা খায় এইটোত গুৰুত্ব দিয়ে। তো বেংগলী মানুহ যিখিনি বেংগলৰ পৰা আহে তেওঁলোকে কিন্তু এডভেঞ্চাৰ কৰে ঠিক তেনেকৈ ধৰণৰ, বা চাউথৰ মানুহখিনি এডভেঞ্চাৰ কৰে মই যিটো পাইছোঁ। তো সেই হিচাপে অসমৰ মানুহ যিহেতু বহুত আমাৰ জেগাটো বহুত বেছি জনপ্ৰিয়, বাহিৰলৈকে গুচি যোৱা নাই, নেট চাৰ্চ কৰিলে আহিব, কিন্তু বহুত বেছি জনপ্ৰিয় হোৱা নাই যেনেকৈ কিছুমান ভাৰতৰ অন্যান্য ঠাইত জনপ্ৰিয় হৈছে। সেইখিনি কৰিবৰ কাৰণে আৰু অলপ সময় লাগিব, হয়তো 2-3 বছৰ লাগিব। তো সেই ষ্টেজলৈকে আমি আহি পৰা নাই, গতিকে অসমৰ মানুহে অকল মানে খানা খাব জানে বা ড্ৰিংকছ মানে যিটো কয় পনীয় লয়, বা তেওঁলোকে পিকনিক কৰে, বা তেওঁলোকে আৰামত মানে কটেজ, লেগজাৰী কটেজ এনেকৈ ধৰণৰ বিচাৰে। গতিকে সেই ষ্টেজলৈকে আমি যাব নোৱাৰোঁ, কাৰণ আমি ইয়াতে এডভেঞ্চাৰটোহে আমি প্ৰমোট কৰি আছোঁ। গতিকে ডেফিনেটলি অসমৰ মানুহে যিহেতু আমি মানে এটা মানে দেখিছোঁ যে এডভেঞ্চাৰটো কমকৈ কৰে, গতিকে ৰাফটিংটো ইমান বেছি হৈ থকা নাই। কিন্তু যেতিয়াই বাহিৰৰ মানুহ আহিব তেওঁলোকে অকল ৰাফটিং বা ইয়াতে বগামাটি আহিলে তেওঁলোকে কিন্তু এডভেঞ্চাৰ কৰিবই, বাহিৰৰ মানুহ যিখিনি আহে আউট ষ্টেটৰ মানুহে তেওঁলোকে এডভেঞ্চাৰ কৰিবই। সেই হিচাপে আমি ব্যৱস্থাখিনি কৰি আছোঁ ইয়াতে। ধৰি লওক আমি এতিয়া নতুনকৈ আমি এইটো বনাইছোঁ, আগতে নাছিলে আমাৰ এইটো, আমাৰ ৰেষ্টুৰেণ্ট হ'ব, ঠিক তেনেকৈ আমাৰ ভাল চেফ এজন আহিব, আমাৰ ভাল ছিষ্টেম এটা থাকিব খোৱা লোৱাৰ, আৰু ঠিক তেনেকৈ আমাৰ কটেজ আমি বনোৱাৰ কথা চিন্তা কৰিছোঁ। এই ক্ষেত্ৰত BTC-ত ট্যুৰিজিম আৰু আমাৰ বন বিভাগ তেওঁলোকে সহযোগ কৰি আছে আমাক, তেওঁলোকলৈকে ধন্যবাদ জনাইছোঁ। আৰু লগতে স্থানীয় মানুহ আছে, যিখিনি সংগঠন আছে বা স্থানীয় ৰাইজ আছে, তেওঁলোকেও আমাক উৎসাহ দিছে, সেই উৎসাহতে আমি এইখিনি কৰিবলৈ চেষ্টা কৰি আছোঁ। গতিকে আমি আশাবাদী যে আমি আৰু অনাগত দিনত বগামাটিত আৰু বহুত বেছি টুৰিষ্ট আহিব, আৰু তেওঁলোকে খাদ্যৰ লগতে আমাৰ দুহে ক্ৰীড়াৰো মানে আমেজ ল'ব পাৰিব। এটা খুব ধুনীয়া কটেজত আমি বহি আছোঁ, এয়াই হৈছে বগামাটিৰ তপোবন কেম্প ছাইট বৰনদী, য'ত ৰাফটিং কৰোৱা হয়। এই বৰনদীৰ পাৰতেই খুব ধুনীয়া ধুনীয়া ইয়াত কিছুমান ঘৰ বনাই থোৱা হৈছে, পৰম্পৰাগত আৰ্হিৰ কিছুমান ঘৰ, য'ত আপুনি আহি নিশা কটাই যাব পাৰিব, দিনটো অতিবাহিত কৰি যাব পাৰিব। আৰু পূৰ্ণদা, আপোনালোকৰ যি তপোবন কেম্প ছাইট, এই তপোবন কেম্প ছাইটত থকা খোৱাৰ ব্যৱস্থাবোৰ কেনেকুৱা বৰ্তমান সময়ত? হয়, আমি ইয়াতে থকা খোৱা এইবিলাক ব্যৱস্থা কৰিছোঁ, এক্টিভিটিছৰ লগতে ইয়াতে মানুহ খাবও পাৰে আৰু থাকিবও পাৰে। আমি ইয়াতে মানে বিশেষকৈ আমি কেম্পিং মানে যিটো আমি টেণ্ট একমডেশ্যন কৰোঁ, অৰ্থাৎ আমি টেণ্টত আমি মানুহ ৰাখিব পাৰোঁ। আমাৰ কোনো কটেজ বৰ্তমান বনোৱা নাই, কটেজৰ প্ৰভিজনটো আছে কিন্তু বৰ্তমান আমি কটেজ নিৰ্মাণ কৰা হোৱা নাই। গতিকে টেণ্টৰ ভিতৰতে যিটো মানে জংগলত যিটো মানুহে গ'লে, পাহাৰত গ'লে যেনেকৈ মানুহ এজন নিশা যাপন কৰিব পাৰি, সেই আমেজটো ইয়াতে ল'ব পাৰি। এইবিলাক ঘৰ দেখিছে আপোনালোকে, এইটো এটা খেৰৰ ঘৰ, আৰু এই খেৰৰ ঘৰৰ তলিতে আমি টেণ্ট লগাই দিওঁ, তাত আমি ল'ৰা যিখিনি আমাৰ কেম্পিং কৰা মানুহ আছে তেওঁলোক থাকিব পাৰে, আৰু লগতে আমাৰ ৰেষ্টুৰেণ্ট আছে তাত খাবও পাৰে। গতিকে গোটেই মিলি আমাৰ থকা লোৱাৰ খোৱাৰ ব্যৱস্থাখিনি সুন্দৰভাৱে আছে। ইয়াত ৰাফটিং কৰোৱা হয়, এটা দুঃসাহসিক ক্ৰীড়া, লগতে অন্যান্য দুঃসাহসিক ক্ৰীড়া আপোনালোকে কৰোৱায়। পূৰ্বতে আপোনালোকে ইয়াত জিপ লাইনিং কৰাইছিলে, ট্ৰেকিং কৰাইছিলে, এতিয়া কি কি উপলব্ধ? হয়, বৰ্তমান আমাৰ ইয়াতে জিপ লাইনটো চলি আছে, এইটো মই আগতেও কৈছিলোঁ যে এইটো অসমৰ ভিতৰতে দীঘল জিপ লাইন, 350 মিটাৰ হয় আপ ডাউন, অহা যোৱা 350 মিটাৰ হয়। ঠিক তেনেকৈ ট্ৰেকিঙৰ ব্যৱস্থা হয় ইয়াতে, ছাইট চিন হয়, আৰু আমি পেৰাচেলিঙো কৰিছিলোঁ, কিন্তু সদ্যহতে অলপমান মানে হেৰিৰ কাৰণে, অসুবিধাৰ কাৰণে পেৰাচেলিংটো বৰ্তমান বন্ধ ৰাখিছোঁ, কিন্তু গোটেইখিনি ব্যৱস্থা আমাৰ আছে।
আৰু নতুনকৈ ইন্ট্ৰডিউচ কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ, নতুন এডভেঞ্চাৰ ইন্ট্ৰডিউচ কৰিবৰ কাৰণে। কিন্তু আমি হয়তো অহা বছৰমানলৈকে এড কৰিব পাৰিম, এইটো বছৰ হয়তো এনেকৈ যাব, কাৰণ এইবিলাকৰ লগত এটা ইনভেষ্টমেণ্টৰ মানে কথা জড়িত হৈ থাকে। বৰ্তমান যিহেতু আৰ্থিকভাৱে জৰুলা হৈ আছোঁ, ইয়াতে ক্লাইণ্ট এবাৰ কম আহিছে, গতিকে নতুন আমি এক্টিভিটিজ ইন্ট্ৰডিউচ কৰাৰ কাৰণে অলপ মানে আমাৰ হেৰিটো কমি আছে, ইনভেষ্টমেণ্টৰ কেপাচিটিখিনি কমি আছে। গতিকে বাকী এক্টিভিটিজ আমাৰ আগতে দুই বছৰ আগত বা এবছৰ আগত যেনেকৈ চলি আছে সেইখিনি একেই আছে। আমাৰ ৰাফটিং, জিপলাইন, ট্ৰেকিং এইখিনি আছে, আমাৰ চলি আছে। আৰু পূৰ্বে আমি অনুষ্ঠানসমূহত দেখুওৱাৰ দৰে আজিও এপলক অনুষ্ঠানৰ জৰিয়তে বগামাটিৰ ৰাফটিং দেখুওৱাৰ চেষ্টা কৰিলোঁ। পূৰ্বে বগামাটিলৈ ৰাফটিং কৰিবলৈ যিমান সংখ্যক পৰ্যটক আহিছিল সেই সংখ্যা বৰ্তমান কমিছে, অতি উদ্বেগজনক বিষয়। কিন্তু গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ এতিয়াও আশাবাদী যে ইয়ালৈ পৰ্যটক পূৰ্বৰ দৰে আহিব, আৰু পৰ্যটকসকল ইয়ালৈ আহি ৰাফটিঙৰ মাদকতা লোৱাৰ ক্ষেত্ৰত পৰ্যটকসকলৰ নিজৰ সচেতনতা লাগিব, অৰ্থাৎ তেওঁলোকৰ জ্ঞানো লাগিব ৰাফটিঙক লৈ, কাৰণ পিকনিক আৰু পৰ্যটন দুটা বেলেগ বস্তু। বগামাটি বুলি ক'লে সাধাৰণতে পিকনিক বুলি জনা যায়, কিন্তু বগামাটিত যে পিকনিকৰ উপৰিও ৰাফটিঙৰ দৰে দুঃসাহসিক ক্ৰীড়াৰ মাদকতা লোৱাৰ সুবিধা আছে, সেয়া উপলব্ধি কৰিলে ইয়ালৈ পৰ্যটকৰ সংখ্যা নিশ্চয় বাঢ়িব।